পৰিস্থিতি সৃষ্টি হৈছে কৰ্মৰত অৱস্থাতে এজন শ্ৰমিকৰ মৃত্যু হৈছে কিয়নো প্ৰচণ্ড গৰমত উদ্যোগ কৰ্তৃপক্ষৰ তৰফৰ পৰা 8 ঘণ্টাৰ পৰিৱৰ্তে 12 ঘণ্টা ডিউটি কৰিবলৈ দিছিল আৰু তেনে সময়তে কৰ্মৰত অৱস্থাত অত্যাধিক কামৰ হেঁচাৰ বাবে কৰ্মৰত অৱস্থাতে শ্ৰমিকে হৃদক্ৰিয়া বন্ধ হৈ প্ৰাণ হেৰুৱাইছে তাৰ পাছতেই হহ শ্ৰমিক নামি পৰিছে ৰাজপথত আমি লৈ আহিছো সবিকে খবৰ মৃতদে তেওঁলোকে মৃতদে লৈ ৰাজপথত উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰিছে কোম্পানীত কৰ্মৰত অৱস্থাতে মৃত্যু হৈছে শ্ৰমিকৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে অত্যাধিক কামৰ হেঁচাৰ বাবে ঘটনা সংঘটিত হৈছে আৰু অত্যাধিক কামৰ হেঁচা দিয়াৰ অভিযোগ উত্থাপন হৈছে উদ্যোগ কৰ্তৃপক্ষৰ বিৰুদ্ধে যাৰ বাবে এজন শ্ৰমিকে মৃত্যু খাবটিবলগীয়া হৈছে কৰ্মচাৰীৰ মৃত্যুক লৈ বাইহাটা চাৰিআলিত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে প্ৰচণ্ড গৰমত অত্যাধিক কামৰ হেঁচা দিয়াৰ অভিযোগ উত্থাপন হৈছে কোম্পানীৰ বিৰুদ্ধে আৰু অত্যাধিক গৰমত অতিৰিক্ত সময় কাম কৰিবলৈ হেঁচা দিছিল উদ্যোগ কৰ্তৃপক্ষই জানিব পৰা মতে 8 ঘণ্টাৰ পৰিৱৰ্তে 12 ঘণ্টা ডিউটি কৰিবলৈ দিছিল কোম্পানীয়ে আৰু উদ্যোগ কৰ্তৃপক্ষৰ কামৰ হেঁচাৰ বাবে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছে ভূপেন হাজৰিকা নামৰ কৰ্মচাৰীগৰাকীৰ আৰু ইয়াৰ পূৰ্বে উদ্যোগটোত মৃত্যু হৈছিল দুজন শ্ৰমিকৰ ইয়াৰ পূৰ্বে এনে ঘটনা সংঘটিত হৈছিল দুই শ্ৰমিকে প্ৰাণ হেৰুৱাইছিল অত্যাধিক কামৰ হেঁচাৰ বাবে আৰু মৃতদেহলৈ সহ কৰ্মচাৰী সাব্যস্ত কৰিছে প্ৰতিবাদ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে কমলপুৰ পবন ক্ৰাফ্ট পেপাৰ মিলত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা কমলপুৰৰ আলতাত প্ৰতিষ্ঠিত নৰ্থ ইষ্ট পলি পাইপ এণ্ড পবন ক্ৰাফ্ট উদ্যোগত তীব্র উত্তেজনাৰ সৃষ্টি হৈছে এগৰাকী শ্ৰমিকক মৃত্যুক লৈ উদ্যোগটোত সৃষ্টি হৈছে উত্তেজনাৰ আৰু আমি আপোনালোকক এক্সক্লুসিভ দৃশ্য দেখুৱাইছো এক উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে স্থানীয় ৰাইজে উদ্যোগৰ ভিতৰত মৃতদেহ লৈ মৃতকৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণ বিচাৰি সাব্যস্ত কৰিছে প্ৰতিবাদ আৰু নিহত শ্ৰমিকগৰাকী আলতাৰ ভূপেন হাজৰিকা বুলি জানিব পৰা গৈছে বয়স আছিল মাত্ৰ 25 বছৰ কৰ্মৰত অৱস্থাতে হৃদক্ৰিয়া বন্ধ হৈ মৃত্যু হৈছে কিয়নো কোম্পানীয়ে অত্যাধিক কামৰ হেঁচা দিছিল যিহেতু প্ৰচণ্ড গৰম ৰাজ্যত ভয়ংকৰভাৱে তাপমাত্ৰা বৃদ্ধি হৈছে আৰু প্ৰচণ্ড গৰমৰ বাবে কৰ্মচাৰীৰ ওপৰত হেঁচা দিয়াৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি জানিব পৰা গৈছে অত্যাধিক কামৰ হেঁচাত এগৰাকী কৰ্মচাৰীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে তাৰ পাছতে শ শ কৰ্মচাৰী ৰাজপথত নামি পৰিছে আৰু শ্ৰমিকগৰাকীক উদ্যোগ কৰ্তৃপক্ষ কৰা শোষণৰ বাবে ভূপেন হাজৰিকাৰ মৃত্যু হোৱা বুলি অভিযোগ কৰিছে আলতাৰ ৰাইজে জে চি বি চালক হিচাপে কৰ্মৰত আছিল শ্ৰমিকগৰাকী 8 ঘণ্টাৰ পৰিৱৰ্তে 12 ঘণ্টা ডিউটি আৰু শ্ৰমিকক 8 ঘণ্টাৰ মজুৰি প্ৰদান শ্ৰমিকৰ সুৰক্ষা প্ৰদানৰ কোনো সামগ্ৰী যোগান নধৰাৰ অভিযোগ উত্থাপন হৈছে আৰু শ্ৰমিকে জীৱনক তুচ্ছ জ্ঞান কৰি উদ্যোগত কাম কৰিবলগীয়া পৰিস্থিতি সৃষ্টি কৰিছে উদ্যোগ কৰ্তৃপক্ষই আৰু উদ্যোগ কৰ্তৃপক্ষৰ শ্ৰমিকৰ প্ৰতি থকা চৰম অৱহেলাৰ বাবে ভূপেন হাজৰিকাৰ মৃত্যু হোৱা বুলি গুৰুতৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে ইয়াৰ পূৰ্বেও আন দুগৰাকী শ্ৰমিকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে আৰু এই ঘটনাৰ পাছতে দণ্ডাধীশ বিক্ৰমজিৎ বৰাৰ উপস্থিতিত উদ্যোগ কৰ্তৃপক্ষই মৃতকৰ পৰিয়ালক উপযুক্ত ক্ষতিপূৰণ দিম বুলি ইতিমধ্যে প্ৰতিশ্ৰুতি দিছে আৰু আমি সেই দৃশ্য দেখুৱাইছো হুলস্থুলীয়া পৰিস্থিতি সৃষ্টি হৈছে বাইহাটাত আপোনালোকক দেখুৱাইছো কোম্পানীত কৰ্মৰত অৱস্থাত এজন শ্ৰমিকে মৃত্যু খাবটিবলগীয়া পৰিস্থিতি সৃষ্টি হৈছে অত্যাধিক কামৰ হেঁচাত মৃত্যু খাবটিছে হৃদক্ৰিয়া বন্ধ হৈ ভূপেন হাজৰিকা নামৰ শ্ৰমিকগৰাকীৰ মৃত্যু হৈছে আৰু কৰ্মচাৰীক অধিক কামৰ হেঁচা দিয়াৰ অভিযোগ উত্থাপন হৈছে উদ্যোগ কৰ্তৃপক্ষৰ বিৰুদ্ধে 8 ঘণ্টাৰ পৰিৱৰ্তে 12 ঘণ্টা ডিউটি কৰিবলৈ দিয়া হৈছিল কিন্তু 8 ঘণ্টাৰ মজুৰিয়ে প্ৰদান কৰা হয় শ্ৰমিকক প্ৰচণ্ড গৰমত কামৰ হেঁচাৰ বাবে হৃদক্ৰিয়া বন্ধ হৈ এজন শ্ৰমিকে মৃত্যু খাবটিবলগীয়া হৈছে আৰু ইয়াৰ পাছতেই এনেদৰে উত্তেজনাময় পৰিস্থিতি সৃষ্টি হৈছে ৰাজপথত নামি পৰিছে কোম্পানীৰ কাৰ্যালয় ঘেৰাও কৰিছে শ শ শ্ৰমিকে আৰু মৃতদেহ লৈ শ শ শ্ৰমিকে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে কমলপুৰ পৱন ক্ৰাফ্ট পেপাৰ মিলত সংঘটিত হৈছে ভয়ংকৰ ঘটনা কৰ্মৰত অৱস্থাত হৃদক্ৰিয়া বন্ধ হৈ শ্ৰমিকৰ মৃত্যুৰ পাছতে উত্তপ্ত হৈ পৰিছে বাইহাটা চাৰিআলি
আৰু প্ৰচণ্ড গৰমৰ শ্ৰমিকৰ দুখ বেদনা নুবুজি শ্ৰমিকক অত্যাধিক কামৰ হেঁচা দিছিল উদ্যোগ কৰ্তৃপক্ষই আৰু তাৰ পাছতেই ভয়ংকৰ ঘটনা সংঘটিত হ'ল এজন শ্ৰমিকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল যিহেতু শ্ৰমিকক আধ ঘণ্টাৰ মজুৰিয়ে প্ৰদান কৰা হয় কিন্তু কোম্পানীয়ে অধিক কামৰ হেঁচা দিয়া দেখিবলৈ পোৱা যায় বিভিন্ন সময়ত আৰু আজি এই ঘটনাই উদাহৰণ হিচাপে দেখিবলৈ পোৱা গৈছে অত্যাধিক কামৰ হেঁচাত ভূপেন হাজৰিকা নামৰ কৰ্মচাৰীজনৰ মৃত্যু হৈছে হৃদক্ৰিয়া বন্ধ হৈ তেওঁৰ মৃত্যু হৈছে তেওঁ জেচিবি চালক হিচাপে কৰ্মৰত আছিল আৰু তেওঁক 12 ঘণ্টা ডিউটি কৰিবলৈ দিয়াৰ অভিযোগ উত্থাপন হৈছে কোম্পানীটোৰ বিৰুদ্ধে আৰু যাৰ বাবে মৃত্যু খাবতিবলগীয়া হ'ল শ্ৰমিকজনে এই মুহূৰ্তত প্ৰশ্ন উত্থাপন হৈছে শ্ৰমিকসকলৰ জীৱনৰ দায়িত্ব কোনে ল'ব কোম্পানীয়ে যিহেতু শ্ৰমিকসকলক অৱহেলা কৰা চৰম অৱহেলা কৰা দেখিবলৈ পোৱা গৈছে চৰম অৱহেলাৰ এয়া ভয়ংকৰ পৰিণতি আৰু প্ৰচণ্ড গৰমত অত্যাধিক কামৰ হেঁচাৰ বাবে বাইহাটাত এজন শ্ৰমিকে প্ৰাণ হেৰুৱাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে তাৰ পাছতে ডাঙৰ ঠাই উঠিছে কৰ্মচাৰীসকল এনেদৰে উদ্যোগৰ কাৰ্যালয় ঘেৰাও কৰিছে আৰু মৃতদেহ লৈ উচিত ক্ষতিপূৰণৰ দাবীত শ্ৰমিকসকলে এনেদৰে হুংকাৰ প্ৰদান কৰিছে জাংগুৰ খাই উঠিছে উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰিছে আৰু কোনো পধ্যেই শ্ৰমিকসকলে কাৰো কথা মানি লোৱা নাই আৰু যাৰ বাবে এনেদৰে এই ভয়ংকৰ ঘটনাৰ পাছতেই শ্ৰমিকসকল সজাগ হোৱা দেখিবলৈ পোৱা গৈছে বাইহাটা চাৰিআলিত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে পৱন ক্ৰাফ্ট পেপাৰ মিলত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা আৰু কমলপুৰত আছে পৱন ক্ৰাফ্ট পেপাৰ মিল আৰু সেই পেপাৰ মিলটোতেই জেচিবি চালক হিচাপে কৰ্মৰত আছিল ভূপেন হাজৰিকা নামৰ শ্ৰমিকজন আৰু অত্যাধিক কামৰ হেঁচাৰ বাবে প্ৰাণ হেৰুৱাইছে ইতিমধ্যে ভূপেন হাজৰিকাই এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আহি পৰিছে মন্তব্য শুনক ঘটনাটো মানে আমাৰ ইয়াতে পৱন ক্ৰাফ্ট পেপাৰ মিল এটা আছে তেওঁলোকৰ মানে ইণ্ডাষ্ট্ৰীত আমাৰ যিখিনি মানে গাঁৱলীয়া ল'ৰা আছে তেওঁলোকক মানে ধৰক 12 ঘণ্টা ডিউটি ইউজ কৰাই আছে 12 ঘণ্টা ডিউটি কৰাৰ ফলত ইয়াতে মানে আৰু মানে শ্ৰমিকৰ যিখিনি সুবিধা থাকিব লাগে সুবিধাটো নাই যাৰ ফলত আজি মানে আজি ৰাতিপুৱা তেওঁ ডিউটি শেষ কৰি যোৱাৰ পিছত হঠাতে তেওঁৰ মাথাটো ঘূৰাই যায় গৰমৰ ফলত তেওঁৰ মাথাটো ঘূৰাই যায় আৰু মেডিকেল নাপাওঁতে মানে তেওঁৰ মৃত্যু হয় ইয়াৰ আগতে এনেকুৱা ধৰণৰ বহিৰাগতৰ লগত হৈছে আমাৰ আজি গাঁৱৰ কাৰণে আমি গম পালোঁ ইয়াত আগতেও তেনেকুৱা ধৰণৰ কেছ ঘটিছে ভূপেন হাজৰিকা ইয়াতে কাম কৰি আছিল জেচিবি চলাই আছিল জেচিবি অপাৰেটৰ আছিল মানে মানুহখিনিক বহুত বেয়াকৈ খটায় ইয়াতে ইয়াতে 12 ঘণ্টা ডিউটি চলাই আছে 12 ঘণ্টা হিচাপতে চবেই জানে 12 ঘণ্টা ডিউটি মানে কোনো ইণ্ডাষ্ট্ৰীতে নাই 8 ঘণ্টা ডিউটি দিলে হয়তো তেওঁ আজি আমাৰ মাজত বাচি থাকিলহেঁতেন আৰু সেইকাৰণে আজি মানে আমাৰ ইয়াতে প্ৰতিবাদ চলিছে আৰু আমাৰ ইয়াত 12 ঘণ্টা খটাই কিনে ল'ৰাখিনিক 12,000 টকা চেলাৰি দিয়ে 12,000 টকাত 12 ঘণ্টা এইটো মানে কোনো ধৰণৰ ৰুল নহয় পৰিয়াল নচলে আৰু আজি মালিক কৰ্তৃপক্ষ কৈছে যে তেওঁক এটা ক্ষতিপূৰণ দিয়া যাব ক্ষতিপূৰণটো মানে কিমান দিব সেইটোও কোৱা নাই আৰু 12,000 টকা ক্ষতিপূৰণ আজি ধৰক দিছে তেওঁলোকে এগ্ৰিমেণ্ট কৰিব যে অনাগত দিনত তেওঁলোকে 12,000 টকা কৰি দি থাকিব কিন্তু 12,000 টকা আজিৰ পৰা 5 বছৰ পিছত 12,000 টকাৰ মূল্যটো নাথাকিব বুলি চবেই ভাবিব সেইটো কথা সেইকাৰণে আমাক উচিত সিদ্ধান্ত দিয়াৰ কাৰণে আমি ইয়াত প্ৰতিবাদ কৰিছোঁ আৰু এই প্ৰতিবাদ মানে আমাৰ চলি থাকিব যেতিয়ালৈকে তেওঁলোকে মানে উচিত আজি মানে আমি আজি 1.5 বছৰ কাম কৰিলে মানুহ পৱন কাম পেপাৰ মিল আজি 1.5 বছৰ একো ন্যায় নহ'ল আমাক 12 ঘণ্টা কৰিকে 12,000 টকা দিয়ে কিন্তু আমাৰ 8 ঘণ্টা চেলাৰি 12,000 টকা দিয়ে কিন্তু আজিলৈকে 8 ঘণ্টা ইমান প্ৰচেছন কৰিলোঁ 8 ঘণ্টা নহ'ল সিহঁতে আমাক উলিয়াই দিয়ে 8 ঘণ্টা প্ৰচেছন কৰিব আহিলে ক'লে যে কৰি দিম বুলি আজি মোৰ দাদা মৰি গ'ল 12 ঘণ্টা কৰি প্ৰেচাৰ উঠি কিন্তু এতিয়া কোনো ন্যায় নাপালে খালি কৰি দিম পৱন কাপ পেপাৰ মিলে কৰি দিম বুলিয়ে কয় কিন্তু একো নকৰে আজি এই মেচিনী গৰমত কিমান টেম্পেচাৰ 90 ডিগ্ৰী টেম্পেচাৰো থাকে আমি মৰি যাওঁ তাতে কিন্তু সিহঁতে 12 খালি 8 ঘণ্টা নকৰে কৰি দিম বুলি কৈ সদায় এনেকৈ নাটক বচায় কিন্তু আমি 12 ঘণ্টাত যিখিনি প্ৰাপ্য চেলাৰি আমি নাপাওঁ আমি কেতিয়া পোৱাই নাই সিহঁতক কয় চেলাৰি বাঢ়ক নাই চেলাৰি নাবাৰ হয় আজি বেছিদিন হ'ল আজি 4 দিন হ'ল এজন ল'ৰাৰ পৰা মৰি গ'ল কিন্তু একো ন্যায় নাপালে খালি সিহঁতে দিম সেইটোৱে সিহঁতক কৈ গ'ল জীৱনটোত আজি ইমান বছৰ কোম্পানী ষ্টাৰ হ'ল মোৰ আজি 2.5 বছৰ কাম কৰিলে মোৰ দাদা আজি 2.5 বছৰ কাম কৰিলে একোৱেই ন্যায় নাপালে তেওঁ আজি মৰি গ'ল গৰমৰ দিনত কিন্তু সিহঁতে 8 ঘণ্টা কৰিব কিয় টান পাইছে 8 ঘণ্টা কিয় নকৰে আজি ইমান দিন নকৰে 12 ঘণ্টা সিহঁতে 12 ঘণ্টা কৰিছে 12 ঘণ্টাৰ মানে 8 ঘণ্টা নামেই নলয় আমি খালি কি গোটেই ল'ৰাক আনিব গ'লে সিহঁতে আমাক উলিয়াই দিয়াৰ মাথা আমাৰ আমি উলিয়াই দিম কিবা কৰিম আমাৰ নন্ত্ৰী লগাই আমাক জনাম বুলি কয় কিন্তু আমাক জনাম বুলি ক'লে নজনা আমি বহুত নটিচ মাৰিছোঁ জিএমক বহুত নটিচ মাৰিলোঁ পুষ্পাক বহুত নটিচ মাৰিলোঁ কিন্তু আজি আজি ইহঁতে নিয়াই নল'লে একো নামেই নল'লে হা মই ভাবোঁ যে আমাক উলিয়াই দিয়ে পৰা উলিয়াই দিম বুলি কয় তই মেনেজাৰ নেকি তই অমুক নেকি তই ক'বলৈ কোন যদি আমি লৈ যাওঁ মোৰ চকুত পৰে মোক কালিলৈ উলিয়াই দিয়ে ইহঁতে মই এণ্ট্ৰি মাৰি দিয়ে আৰু যদি গেট পাছ নিদিয়ে
আমি কইছো যে স্যার আমার 12 ঘন্টা 12,000 টাকা একো নহয়, কারণ পরিয়াল চলা বিরাট কঠিন 12,000 টাকা এই আপনার জানে এই কথায় কইছো যে আর ইয়াত যুক্ত মৃতকর দেহ লওয়া আছে এই হচ্ছে আমার ভূপেন হাজরিকা দেখাত মোর গাঁরে হয় বহুত মানে সরই কব গেলে বয়সতো সরু দেখাত পরিয়াল আছে পরিয়াল তো মালিক কর্তৃপক্ষ অল্প চাব লাগিব প্লাস আপনার যিনি ক্ষতিপূরণ হয়েছে সেইখানে মালিক কর্তৃপক্ষ গ্রহণ করে যেতে সেটি মোর আমার দাবি মৃতকর পরিয়ালটো উচিত ক্ষতিপূরণ পাব লাগে তেওর ফ্যামিলি আছে বাচ্চা আছে আই থাকা ভবিষ্যৎ প্রজন্মে ভাল হয় আর পারিলে তেওঁলোকৰ মানে ফ্যামিলিকে কিবা একটা ভাল পুস্তক দি কিনে খেলারটো বড়াই দি কিনে তেওঁক আহিব লাগে কর্তৃপক্ষই কৈছে মানে তেওঁলোকে কৈছে যে আমি উচিত ক্ষতিপূরণ এটা দিম বলে কৈছে মানে সেই কথাই কলো যে 12,000 টাকা করে মাহত তেওঁক দিব কিন্তু কিমান বছর লৈ দিব আজির পর 5 বছর পিছত 12,000 টাকার মূল্যটো নিশ্চয় না থাকে সেই কারণে আমি আইসো ইয়াতে আমি প্রতিবাদ চলি থাকিব যেতালে মানে মালিক পক্ষের উচিত ক্ষতিপূরণ পাওয়া যায় ঘটনাটা মানে আমার ইয়াতে পবন প্রাপ্ত।